নাথাকো, উঠা কষ্ট হয় আর কি, নামার ইমান ইয়াতে আর ভিতর নুসুমাও আর এনেকে আপনার। হে গাইজ, গুড মর্নিং, স্বাগতম জানাইছো অন্য একটা ভিডিওলে। আর আজি মই গৈ আছো গুৱাহাটী, আর গুৱাহাটীত কত যাও কি করো সকলোখিনি দেখাই যাম, আপনাদের ভিডিওটা শেষলৈ চাই থাকিব। ঠিক আছে, তেনেহলে আমি গৈ লো, পিছত অলপ অলপকে দেখাই আছো। হাই দিয়া, হাই দেহাদি, ই হাহিয়ে দিয়া আছে তাই। হাই, আর এয়া আমার ধুনু, হাই দিয়া সুমা, হাই দিয়া, হাই। আহি আহি এনেকে আমি জামত ফাঁসি গলো। আর গুৱাহাটীখন জানে আপনাদের ইমান মানে বহুত জাম হয়, আর এনেকে জামত আমাক রখিবলো হল আধা ঘন্টামান ইয়াতে। আর এনেকে আমি আহি আহি আছো এতিয়া, আর আমি এতিয়া যাম কালা পাহাড়, আর মোর ভাতিজা ছোৱালীজনীৰ ঘৰত যাম আজি। আর আমি এনেকে আহি পালো, আর এইটু বাটেরে আমাক যাব লাগিব, উপরের পিনে উঠি যাব লাগিব। আর এনেকে আমি খোজকাড়ি যাই আছো, গাড়িখন আর উপর উঠাব নোৱাৰি, আর ইয়াতে রখালো বাৰু গাড়িখন। আর এনেকে আমি গৈ আছো, এয়া মিস্টার, মিস্টার আগত গৈছে, আর এইটু বাটেরে আমাক যাব লাগিব। এয়া দেখিছে এনেকে উঠি যাব লাগিব, বহুত উপর হয়, চাই থাকিব আপনাদের আর কেনেকুৱা বাট আপনাদের দেখাম বাৰু। ও হো মাই গড, ইমান অসুস্থা রে, মহি পারবি না, গম্বাই না খালি একটু খেলি পড়বি, তলত ফাইনালি আহি পালো বাবা। বহুত খানা, আর পিঠাও দিছে, বুয়া পিঠা বানাইছা না কিনি না বাইদেউ? আমি আহি পালো আলহীর ঘর, আর মোর ভাতিজি হয়, ভন্টিয়ে হয়, আহি পালো এতিয়া, আর ইয়াতে আছো। আর এইফালে চাওক না, ইমান ধুনিয়া দেখি,
ইয়ার পৰা গুৱাহাটীখন এনেকে দেখা যায় আৰু বহুত ভাল লাগে চাকচোন কিমান ধুনীয়া আৰু ৰাতি যে কিমান ধুনীয়া দেখিব নহয় জানো আৰু এনেকে এখন পাহাৰ আৰু ইপিনে ওপৰত এটা মন্দিৰো আছে বুলি কৈছে কিন্তু মন্দিৰখনত মই যাব নোৱাৰিলোঁ আৰু এয়া আমাৰ বাইদেউহঁতৰ মন্দিৰটো দেখুৱাইছোঁ মনসা মন্দিৰ আৰু মিষ্টাৰে কৈছিলে ওপৰত মন্দিৰ আছে কিন্তু মই নগ'লোঁ বাৰু আৰু ইয়াত চাওক না কিমান ধুনীয়া ৰাতি যে ইমান ধুনীয়া দেখিব নহয় জানো আৰু এতিয়া চাওক আমাৰ মাইনা আৰু মাইনা এনেকৈ পুতলাবিলাকৰ লগত খেলি আছে আৰু পুতলাবিলাক ইমান ধুনীয়া বাহিৰৰ পৰা অনা হয় পুতলাবোৰ এইবোৰ পুতলা বাহিৰৰ পৰা লৈ আহিছে বুলি কৈছে আৰু এয়া কি ধুনীয়া লাগিছে নহয় জানো আৰু মাইনাই বহুত উমলি আছে এনেকে পুতলাবিলাক লৈ ননতা হাগু দিছে নেকি চাচোন ধুনু হাগু দিছে নেকি চাচোন হাগু দিছে নেকি চাচোন চুচু দিছে নেকি ননতা ননতা চুচু দিছে নেকি চাচোন আৰু এতিয়া খাওঁ বহুত আইটেম বাবা বহিছে মিষ্টাৰে এইফালে ৰন্ধা বাঢ়া আমাৰ মইনা এয়া আমাৰ বাইদেউ ইমান কষ্ট কৰি বনালে এতিয়া আমি খাম মই তলত মাইনাৰ লগত বহি গৈছোঁ মাইনাৰ লগত আৰু এয়া মই তলতে বহিলোঁ মাইনাৰ লগত আৰু এয়া হৈছে মাছৰ আঞ্জা এয়া মাছৰ পেটু ভাজি বেঙেনাৰে বনাইছিলে বহুত টেষ্টি হৈছিল আৰু এয়া পোলাও এয়া মাংস আৰু বহুত এনেকৈ বহুত আইটেম আৰু এয়া বেঙেনাৰ চপ আৰু এনে ভাতকেইটা খালোঁ আমি এনেকৈ আৰু এইটো চাওক না কিমান ধুনীয়া এয়া একুৰিয়াম হয় আৰু এইটো একুৰিয়াম আমাৰ জোঁৱাইয়ে বনাইছে লকডাউনৰ সময়ত তেতিয়া ডিউটি নাছিলে আৰু এনেকৈ ধুনীয়াকৈ বনাইছে আৰু মোৰ বহুত ভাল লাগিল এইটো আৰু এনেকৈ আপোনালোকক অলপমান দেখুৱালোঁ নিজে বনোৱা বস্তু বহুত ভাল নহয় জানো বহুত ভাল লাগে আৰু এওঁলোকৰ ঘৰত আহিছোঁ আজি আৰু আমাৰ মইনা হাই আহিলোঁ আৰু এতিয়া যাম খা বহুত আইটেম বহুত খোৱালে এতিয়া যাব ওলাইছোঁ আমি আৰু গুৱাহাটীখন ইয়াৰ পৰা দেখা যায় ধুনীয়াকৈ এতিয়া নামি আছোঁ আৰু এয়া চাওক পাতটো আৰু এনেকৈ নামি আছোঁ নামাতে বেছি কষ্ট নহয় বাৰু উঠাতে বহুত কষ্ট আৰু এনেকৈ আমি নামি গৈ আছোঁ গৈ আছোঁ বহুত ভাগৰ লাগিল ঠিক আছে আপোনালোকৰ পিছত লগ পাই আছোঁ বালাজী মন্দিৰ আহি পালোঁ আৰু এয়া বালাজী মন্দিৰ অলপমান চালোঁ বাৰু বেছি টাইম নাথাকোঁ ইয়াতে আৰু ভিতৰত নোসোমাওঁ আৰু এনেকৈ আপোনালোকক অলপমান দেখালোঁ এয়া আৰু ভিতৰত নোসোমাওঁ আৰু বহুত দেৰি হৈ গ'ল আৰু এনেকৈ চাৰিওৰ পিনে অলপমান দেখালোঁ এয়া এতিয়া যামগৈ আৰু এইফালে মন্দিৰটো আছে এতিয়া ঘৰত যাব ওলালোঁ আৰু ইয়াতে বেছি টাইম নাথাকিলোঁ কাৰণ বহুত দেৰি হৈ গৈছিলে আমাৰ
আৰু এতিয়া যাম এইফালে মিষ্টাৰ আহি আছে মাইনাটো পনি গল আৰু আৰু এঠাত হুমাম এতিয়া বিজয়নগৰত হুমাম আৰু তাতে বহুত দেৰি হ'ব গতিকে ইয়াৰ পৰা হনকালে ওলালো ঠিক আছে তেনেহ'লে ভিডিঅ'টো চাই থাকিব আৰু এতিয়া আমি গৈ আছোঁ এয়া গাড়ীত উঠিলোঁ এয়া গেটখন এনেকৈ গৈ আছোঁ এইফালে এইফালে মন্দিৰটো আহি আহি আৰু সেই একেটা জামতে এনেকে ৰখিলোঁ ইয়াত দেখিছে আৰু ইয়াতেও বহুত টাইম লাগিলে আৰু এনেকৈ আমি বিজয়নগৰ আহি পালোঁ মোৰ মাৰ ঘৰত আৰু এতিয়া ইয়াতে ৰাতিৰ ভাতসাজ খাম আমি ইয়াতে হে গাইজ আমি ঘৰ আহি পালোঁ আৰু এতিয়া বহু ৰাতি হ'ল এতিয়া 10টামানে হ'ল আজি আমাৰ বহুত দেৰি হ'ল আৰু এতিয়া ঘৰ আহি পালোঁ বহুত ভাগৰ লাগিছে দিনটো বহুত কষ্ট গ'ল আজি আৰু আপোনালোকক এতিয়া বাই বাই দিওঁ এতিয়া টোপনি মাৰিম আৰু আহি ভাত চাত খাই আহিলোঁ আমি বিজয়নগৰত তাতে ভাত চাত খাই আহিলোঁ আৰু এনেকৈ দিনটো গাড়ীতে গ'ল ক'ব লাগিলে আৰু প্ৰথমতে কালাপাহাৰ গ'লোঁ তাতে দিনটো ভাত চাত খাই কিনে আহি আৰু ইফালে বালাজী মন্দিৰ চালোঁ আপোনালোকে দেখিলে আৰু তাৰপিছত বিজয়নগৰ বিজয়নগৰ ৰাতিৰ ভাত খাই আহিলোঁ ৰাতিৰ সাজটো খাই আহিলোঁ আৰু এতিয়া 10টামান বাজিলে আৰু এতিয়া টোপনি মাৰিম আপোনালোকক ভাবিলোঁ বাই বাই দিওঁ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল বন্ধু বান্ধৱে মোৰ আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব আৰু এতিয়া তেনেহ'লে বাই বাই অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আজিলৈ বাই বাই গুড নাইট